এয়া আমাৰ এল ভাই চিকেন ফ্ৰাইড ৰাইচ মাৰিব ৰেডি হৈ গৈছে। চাওক তেওঁ মাৰিব এতিয়া। আজি মই সম্পূৰ্ণ দেখাম চিকেন ফ্ৰাইড ৰাইচটো তেওঁ কেনেকৈ মাৰে। আগৰ পৰা গুৰিলৈকে চাই থাকক। প্ৰথমে তেলটো জ্বলাই লৈছে, অলপ দি কৰি গৰম কৰিছে, দি কৰি তাক কণী এটা দি দিলে, কণীটো ভাগি তাৰপিছত তেওঁ এইফালে অলপ কবি চবি আছে ঢালিব। এয়া চাওক কণীটো ধুনীয়াকৈ ফ্ৰাই কৰি ল'লে। ফ্ৰাই কৰাৰ পিছত লাহে লাহে দি দিছে কবি, দি কৰি ধুনীয়াকৈ ফ্ৰাই কৰিব। তেতিয়া হ'ব ফ্ৰাইড ৰাইচ। ফ্ৰাই কৰিব লাগিব, এটা ধুনীয়া এটা গোন্ধ আহিব। এইফালে নাগাজ হৈ আছে, চিকেন নাগাজ। ইয়াত চিকেন নাগাজ হৈ গ'ল দেখা পাইছে। এইটো চিকেন নাগাজ হয়, 5 পিচ বন্ধ কৰি দিয়া। এইফালে চাওক ৰাইচ মাৰি আছে ধুনীয়াকৈ। এতিয়া এল ভাই হাই কৈ দিয়া, হাই কৈ দিয়া এইফালে অলপ। ঐ অঁ হাই। এজন ষ্টাফ হয় ইয়াৰে। তেওঁ যি টি চুপাই থাকে, চিকেন টিকেন পালে খালে চুপাই থাকে। চব ৰাইচ মাৰি আছে ধুনীয়াকৈ। এটা আমাৰ কিচেনটো আৰু সৰু সুৰা কিচেনবোৰ, ডাঙৰ নহয় সৰু নহয়। এয়া ৰাইচ। চিকেন ৰাইচ মাৰি আছে। দিয়াই নাই। ৰাইচ হৈ যাব আৰু ৰাইচ পাৰ্চেল আছে, তাতে পাৰ্চেল কৰা হ'ব। এয়া চিকেন ৰাইচ হৈ গ'ল। এল মাষ্টাৰ চিকেন ৰাইচ। ইয়াত সকলো ৰাইচ পাই যায়। মছলা ৰাইচ পাব, নৰ্মেল ৰাইচ পাব, স্পাইচি ৰাইচ পাব, যেনেকুৱা ৰাইচ লাগে, ছেচন যিকোনো ৰাইচ লাগে চব পাই যাব। চ' ভিডিঅ'টো আজি ইমানতে সামৰিলোঁ। যদি ভিডিঅ' চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। থেংক ইউ।